নমস্কাৰ। হানমিহলি প্ৰশ্নোত্তৰ শিতানৰ পঞ্চম খণ্ডৰ প্ৰথম প্ৰশ্নটো হ'ল, গিৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? উত্তৰ, গুজৰাটত অৱস্থিত। প্ৰশ্ন, ভাৰতত কিমানখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল আছে? উত্তৰ, ভাৰতত 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। প্ৰশ্ন, কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ কাৰ্যবাহী মুৰব্বী কোন? উত্তৰ, ৰাষ্ট্ৰপতি। প্ৰশ্ন, দেৱপ্ৰয়াগত কোন দুখন নদী একত্ৰিত হৈ গংগা নদী গঠন কৰে? উত্তৰ, আলকানন্দ আৰু ভাগীৰথী নদী। প্ৰশ্ন, ৰোমিঅ' আৰু জুলিয়েট নাটকখন কোনে লিখিছে? উত্তৰ, উইলিয়াম শ্বেক্সপিয়াৰে লিখিছে। প্ৰশ্ন, আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো? উত্তৰ, বৃহস্পতি। প্ৰশ্ন, কোনখন দেশক মাজনিহাৰ সূৰ্যৰ দেশ বুলি জনা যায়? উত্তৰ, নৰৱে। নৰৱে দেশক মাজনিহাৰ সূৰ্যৰ দেশ বুলি জনা যায়। প্ৰশ্ন, কোনটো গ্ৰহক মৰ্ণিং ষ্টাৰ বা ইভিনিং ষ্টাৰ বুলি কোৱা হয়? উত্তৰ, শুক্ৰ গ্ৰহক। প্ৰশ্ন, কোনখন ভাৰতীয় ৰাজ্য অজন্তা আৰু ইলোৰা গুহাৰ বাবে বিখ্যাত? উত্তৰ, মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰ অজন্তা আৰু ইলোৰা গুহাৰ বাবে বিখ্যাত। প্ৰশ্ন, ভাৰতীয় মূল ভূখণ্ডৰ আটাইতকৈ দক্ষিণ বিন্দুটো কি? উত্তৰ, কন্যাকুমাৰী। প্ৰশ্ন, ভাৰতৰ সৰ্বোচ্চ পৰ্বত শৃংগ কোনটো? উত্তৰ, কাঞ্চনজংঘা। প্ৰশ্ন, ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীয়ে পঞ্চায়তীৰাজ ব্যৱস্থা প্ৰতিষ্ঠা কৰিছে? উত্তৰ, 73 সংখ্যক সংশোধনী আইন 1992। প্ৰশ্ন, ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত সমতাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে? উত্তৰ, অনুচ্ছেদ 14। অনুচ্ছেদ 14ত সমতাৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে। প্ৰশ্ন, ভাৰতীয় সংবিধানৰ কোন অনুসূচীত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ নাম তালিকাভুক্ত কৰা হৈছে? উত্তৰ, প্ৰথম অনুসূচীত। প্ৰশ্ন, দেশৰ স্বাধীনতাৰ বাবে ভগৎ সিঙৰ বিখ্যাত শ্লোগানটো কি আছিল? উত্তৰ, ইনকিলাব জিন্দাবাদ। প্ৰশ্ন, ভাৰতীয় আইৰণ লেডি বুলি কাক জনা যায়? উত্তৰ, ইন্দিৰা গান্ধীক। প্ৰশ্ন, কোন স্বাধীনতা সংগ্ৰামীক ভাৰতৰ লৌহ পুৰুষ বুলি জনা যায়? উত্তৰ, চৰ্দাৰ বল্লভভাই পেটেল। প্ৰশ্ন, কোন স্বাধীনতা সংগ্ৰামীক তেওঁৰ বিখ্যাত ভাষণ ট্ৰাইষ্ট উইথ ডেষ্টিনীৰ বাবে জনা যায়? উত্তৰ, জৱাহৰলাল নেহৰু। প্ৰশ্ন, কাক নাইটিংগেল অফ ইণ্ডিয়া বুলিও কোৱা হয়? উত্তৰ, সৰোজিনী নাইডু। প্ৰশ্ন, ভাৰতৰ আটাইতকৈ ডাঙৰ কৃত্ৰিম হ্ৰদ কোনটো? গোবিন্দ বল্লভ পন্ত সাগৰ বা ৰিহান্দ জলাশয়। প্ৰশ্ন, ভাৰতৰ সৰ্বোচ্চ বান্ধ কি? উত্তৰ, তেহেৰী বান্ধ। প্ৰশ্ন, প্ৰাকৃতিক নিৰ্বাচনৰ দ্বাৰা বিৱৰ্তন তত্ত্বৰ বাবে কোনজন বিজ্ঞানী পৰিচিত? উত্তৰ, চাৰ্লছ ডাৰউইন। প্ৰশ্ন, মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ অংগটো কি? উত্তৰ, ছাল। মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ অংগটো হ'ল ছাল। প্ৰশ্ন, বিখ্যাত উপন্যাস প্ৰাইড এণ্ড প্ৰেজুডিচ কোনে লিখিছিল? উত্তৰ, জেন অষ্টেন। জেন অষ্টেনে প্ৰাইড এণ্ড প্ৰেজুডিচ নামৰ উপন্যাসখন লিখিছিল। প্ৰশ্ন, ভাৰতত কাক জাতিৰ পিতৃ বুলি জনা যায়? উত্তৰ, মহাত্মা গান্ধীক। প্ৰশ্ন, পৃথিৱীৰ বায়ুমণ্ডলৰ নীলা ৰঙৰ বাবে কোনটো গেছ দায়বদ্ধ? উত্তৰ, নাইট্ৰজেন আৰু অক্সিজেন। প্ৰশ্ন, হেমলেট নামৰ বিখ্যাত নাটকখন কোনে লিখিছে? উত্তৰ, উইলিয়াম শ্বেক্সপিয়াৰে লিখিছে। প্ৰশ্ন, লিঅ'নাৰ্ডো দা ভিন্সিয়ে সৃষ্টি কৰা ৰহস্যময় হাঁহি থকা এগৰাকী মহিলাৰ বিখ্যাত ছবিখন কাৰ? উত্তৰ, মনালিছা। লিঅ'নাৰ্ডো দা ভিন্সিয়ে অংকন কৰা ৰহস্যময় হাঁহি থকা মহিলাগৰাকীৰ নাম হ'ল মনালিছা। প্ৰশ্ন, কোনে ষ্টাৰি নাইট অংকন কৰিছিল? উত্তৰ, ভিনচেণ্ট ভেন গগ। প্ৰশ্ন, ইউৰোপীয় ইউনিয়নৰ মুদ্ৰা কি? উত্তৰ, ইউৰো। প্ৰশ্ন, জাপানৰ মুদ্ৰা কি? উত্তৰ, জাপানী য়েন।
প্রশ্ন, রাশিয়ার রাজধানী কি? উত্তর, মস্কো। রাশিয়ার রাজধানী হল মস্কো। প্রশ্ন, প্রথম বিশ্বযুদ্ধ কোন বছরত আরম্ভ হয়েছিল? উত্তর, 1914 সনত। প্রশ্ন, আটলান্টিক মহাসাগর পার হয়ে এককভাবে উড়াজাহাজ চলোয়া প্রথমগারী মহিলা কোন? উত্তর, আমেলিয়া ইয়ারহার্ট। প্রশ্ন, কোনটো প্রাচীন সভ্যতা ইয়ার পিরামিড আর হাইরোগ্লিফিক্সর বাবে জনাজাত? উত্তর, প্রাচীন ইজিপ্ত। প্রশ্ন, কোনখন দেশ দ্বীপ আর মহাদেশ দুয়োটা? উত্তর, অস্ট্রেলিয়া। অস্ট্রেলিয়া দ্বীপ আর মহাদেশ দুয়োটা। প্রশ্ন, মৃতদেহ রখা ঠাই কি বুলি কোয়া হয়? উত্তর, মর্গ বা মর্সারি। প্রশ্ন, হ্যারি পটার কিতাব শৃঙ্খলার লেখক কোন? উত্তর, জে কে রাউলিং। প্রশ্ন, টাইটানিক কোন বছরত ডুব গৈছিল? উত্তর, 1912 সনত। প্রশ্ন, কোন বছরত ক্রিস্টোফার কলম্বাসে আমেরিকা আবিষ্কার করেছিল? উত্তর, 1492 সনত। প্রশ্ন, মাইক্রোসফট কর্পোরেশনের প্রতিষ্ঠাপক কোন? উত্তর, বিল গেটস আর পল এলেন। প্রশ্ন, বিখ্যাত হাওয়া মহল কোনখন রাজ্যত অবস্থিত? উত্তর, রাজস্থান। হাওয়া মহল রাজস্থানত অবস্থিত। প্রশ্ন, বিখ্যাত নালান্দা বিশ্ববিদ্যালয় কোনখন রাজ্যত অবস্থিত? উত্তর, বিহার। নালন্দা বিশ্ববিদ্যালয় বিহারত অবস্থিত। আপনার বাবে আজির প্রশ্নটি হল, পবিতরা বন্যপ্রাণী অভয়ারণ্য কত অবস্থিত? অপশন ক, মরিগাঁও, খ, শোণিতপুর, গ, ডিব্রুগড়, ঘ, তিনিচুকীয়া। শুদ্ধ উত্তরটি জানা থাকলে কমেন্ট বক্সত জানাব। ধন্যবাদ।